জানো জানাবো কিমান মহরম তোমালে। কোভিডকালীন কিছু আতঙ্কময় পরিবেশ, এই আতঙ্কময় পরিবেশের মাজত চৌপাশের বহু ঋণাত্মক খবর, কার্ফিউ সরকারের বহু এসওপি, ঘর আবদ্ধ হয়ে থাকার আমার নিয়মমাফিক প্রক্রিয়া, আর তার মাজতে কিছু মনত অশান্ত অনুভব। এই অশান্ত অনুভব জাল করবলে আমি ডেমোক্রেসি লাইভ মরমল্যান্ডর তরফের সামান্য প্রয়াস, আর সেই অনুসরি আজ আমি মহানগরীর এটি বিশেষ ঘর উপস্থিত আছো। জন্মি দাস সংগীত জগতের অন্যতম এগারী ব্যক্তিত্ব চিনি পায়, আর তোর পুত্র নবম কল্যাণ আমি স্বাগতম জানাইছো। আর নবম কল্যাণ জন্মি দাস সংগীতের কিছু পরশে এই কোভিডকালীন পরিবেশের আপনার অশান্ত হয়ে থাকা মনবিল সামান্য পরিমাণে শান্ত করার, অকমান জীপাল করার প্রয়াস করেছো। আমি স্বাগতম জানাইছো নবম। আর তাপ সময় চলি আছে, গতি মানে পরিবেশের কথা বলে গেলে এটা মানে যি ধরনের যে পরিবেশ হয়েছে তারপর খুব দূষিত হয়েছো, আর কিছু কিছু ক্ষেত্র দূষিত হয়েছো। কারণ বহু বিভাগত এটা মানে আগতে যদি নিয়ন্ত্রণ নাছিল, বহু বিভাগত এটা নিয়ন্ত্রণ অহাটো দেখা পাইছো। গতি মানে নিজের চিন্তা চর্চারপর অকান আঁতরত থাকি মানে নিজের সংগীতের অকান চিন্তা চর্চা মানে নিজভাবিয়াকে মানে ঘর বহি বর্ণমান করে আছো। এই সময়সাত নতুন সৃষ্টি বা সংগীতের কেনকে ব্যস্ত হওয়া গেছে, তার মাজের অনুষ্ঠানটির উদ্দেশ্য হল যে নবম কল্যাণের প্রতিভাটো আমি দেখুয়ানো, কারণ তোমার প্রতিভার কথা আমি জানো জানে। তো তোমার সংগীতের বা তোমার কথারে ঘর যখন বহি আছে আমার চ্যানেলের জড়িয়ে, যে কিছু কোভিডকালীন এই আতঙ্কর কিছু পরিবেশ অকান জীপাল করবেন আর তোলকর মনত কিছু শান্তি দিব লাগে, আমি আশা রাখি যে তুমি সেই জাস্টিস করব পারিবা যে তোমার পারফরমেন্সে। যে দু আমি একটা গীতের আজ আরম্ভ করো প্রথমতে। এটি কম্পোজিশন মোর খুব ফেভারিট, মো খুব প্রিয় এই গীতটি। মানে প্রায় নাগাও কিন্তু ধর পরিবেশ অনুযায়ী মানে গীতটি গাও। জানো জানাবো কিমান মহরম তোমালে, হাসিছিলো গোপনে গোপনে, তুমি জানো জানাবো কিমান মহরম তোমালে, হাসিছিলো গোপনে গোপনে, ভাবিছিলো মোর জীবনত সুর যে আহিব, ভাবিছিলো জীবন গুরু যে আহিব, এন্ধার দুসকুর পরা তরিব, এন্ধার দুসকুর পরা তুমি জানো জানাবো কিমান মরম তোমারে, হাসিছিলো গোপনে গোপনে, হা
তুমি জানো জানাবো কিমান মহরম তোমালে হাসিছিলো গোপনে গোপনে দেখিছিলো মোৰ সপোনত মৰম তোমাক সাৱতী দেখিছিলো মোৰ সপোনত মৰম তোমাক সাৱতী জীৱন দুখবোৰ যাওঁ পাহৰি জীৱন দুখবোৰ যাওঁ পাহৰি তুমি জানো জানাবো কিমান মহৰম তোমালে হাসিছিলো গোপনে গোপনে তুমি জানো জানাবো কিমান মহৰম তোমালে হাসিছিলো গোপনে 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 নিশ্চিতভাৱে এই সময়ৰ আমাৰ মনত কিছু জীপালতাৰ অনুভৱ বিয়পাই দিব পৰাকৈ নৱম কল্যাণৰ এই যিটো সংগীতৰ প্ৰয়াস, নিশ্চিতভাৱে অৰুণ দাসৰ গান, অৰুণ দাসৰ গান সকলোৱে জানো যে সেই সময়তে তেওঁ পাশ্চাত্য সংগীতৰ সংমিশ্ৰণেৰে অসমীয়া সংগীতক কেনেকুৱা ৰূপ দিছিলে। যিহেতু আমি লকডাউনৰ কথা পাতিম আৰু অলপতে যিহেতু তুমি অৰুণ দাসৰ গানটোৱে গালা, শেহতীয়াকৈ তেওঁক দুগৰাকীমান শিল্পীয়ে তেওঁক চিকিৎসাৰ ব্যৱস্থা কৰিছিল, গতিকে তেওঁৰ আকৌ আৰোগ্য কামনা কৰা যাওক। হয় হয়, মই এই গীতটো গোৱা মোৰ দুটাই লক্ষ্য, তেখেতৰ মই স্বাস্থ্যৰ সুকামনা মই সদায় বিচাৰোঁ, আৰু তেখেতক মই নিজেই পাৰ্চনেলি লগ পাইছিলোঁ। মোৰ মনত পৰে আমাৰ এটা কোম্পানীৰ প্ৰমোশ্যনৰ কাৰণে আমাক অপেনিঙত মাতিছিলে, মই গাবলৈ গৈছিলোঁ। সেই ষ্টেজৰ প্ৰগ্ৰেমত তেখেতেও গীতটি গাইছিল, মই এবাৰ মোবাইলত শুনিছিলোঁ আগত গীতটি, মই খুব ভাল পাইছিলোঁ। আৰু মানুহজনক মই লগ পোৱা নাছিলোঁ তেনেকৈ আগতে, আৰু জনা নাছিলোঁ তেখেতৰ বিষয়ে। যেতিয়া প্ৰথম দেখা পালোঁ খুব ভাল লাগিল, আৰু তেতিয়াই মই সেই কম্পজিশ্যনটো মোৰ মনত থাকি গ'ল। পিছত কেইদিনমান আগত যেতিয়া মই নিজত দেখিলোঁ তেখেতৰ স্বাস্থ্য খুব ভাল নহয় বৰ, গতিকে এই গীতটি মই তেখেতকলৈ ডেডিকেট কৰিলোঁ। তেখেতে যদি চাই আছে তেখেতে নিশ্চয় ভাল পাব, আৰু যদি ক'ৰবাত কিবা ভুল হৈছে তেখেতে যাতে মোক ক্ষমা কৰি দিয়ে। এই গীতটি মই মনেৰে গাইছোঁ, আৰু এই গীতটিৰ সকলো শব্দৰ অৰ্থ ইমান ধুনীয়া যাতে এই গীতটিৰ আমি পৰিচয় দিবলৈ দৰকাৰ নপৰে। এই গীতটি শুনিলে যিবোৰ মানুহে এইখিনি গীত শুনিছে তেখেতসকলে জানে এই গীতটো কোনে লিখিছে বা যে কোনে গাইছিল, গতিকে মই গাইছোঁ তেখেতলৈ, আশা কৰিছোঁ তেখেতে ভাল পাইছে। তুমি এনেকুৱা এজন বিদগ্ধ সংগীত শিল্পীৰ পুত্ৰ, শৈশৱৰে পৰাই তোমাৰ জন্মই সংগীতৰ মাজত হৈছে, হয়তো তোমাৰ জন্মদিনাও কিজানি পিতৃয়ে ক'ৰবাত হাৰমনিয়ামতে সুৰ বজাই আছিলে, তো তেনেকুৱা পৰিৱেশত গীত শিকি শিকি আহি নৱম কল্যাণ, তোমাৰ পৰা আমি এইটো আশা নিশ্চয় কৰোঁ বা তোমাৰ সংগীতৰ যিখিনি আমি ধাৰা দেখি আহিছোঁ তুমি চৰ্চা কৰা, যে সংগীতৰ শুদ্ধ ৰূপটো কেনেকৈ ধৰি ৰাখিব লাগে, কাৰণ যিখন ঘৰত সংগীতৰ ব্যাকৰণে চলি থাকে তেওঁৰ বাবে নিশ্চয় আৰু তাৰ বাহিৰত গৈ কাম কৰাৰ অৱকাশ বা সেই এটা এটা মাৰ্কেটিং মাইণ্ড এটা নিশ্চয় নাথাকে। গতিকে সংগীতক কেনেকৈ বুজি পোৱা হ'ল, জন্মী দাস তোমাৰ পিতৃয়ে তোমাক কেনেকৈ বুজাবলৈ সক্ষম হ'ল, তুমি ইমান সৌভাগ্যৱান যে তেওঁৰ পৰা শিকাৰ সুযোগ পালা, সংগীতক কি বুলি এতিয়া ক'ব পাৰি? সকলোৰে সংগীতৰ দৃষ্টি সকলোৰে চকুত বেলেগ, কিন্তু মই সৰুৰে পৰা দেউতাক যেনেকৈ দেখা পাই আহিছোঁ, কাৰণ দেউতাই সৰুৰে পৰাই ধৰক কিবা এটা গান লিখিছে বা কম্প'জ কৰিছে, সেই গীতটি মানুহ শুনাবলৈ তেখেতে কেতিয়াও বনোৱা নাছিল। সেই গীতটি তেখেতে নিজে বনায়, নিজেই চিন্তা চৰ্চা কৰে, ঘৰত আমাৰ মাজতেই
দেউতাৰ হাজত এতিয়া বহুত কম্পজিশ্যন আছে যিবোৰ ৰাইজে বা মানুহে নাজানে, কিন্তু মই কেতিয়াবা নিজে আচৰিত হওঁ যে গানটো ইমান ধুনীয়া বনাইছে, যদি এইটো আমাৰ ৰাইজে শুনে খুব ভাল পাব। কিন্তু সেই চিন্তা লৈ কিনে ময়ো আগবাঢ়ি আহি আছোঁ। মানে মোৰ চিন্তাটো হ'ল যে আগতে মই ধৰক যিখিনি ধৰণৰ মই কিছুমান গীত বনাইছোঁ, এতিয়া মই আৰম্ভণিতেই মই সেইবোৰ গীতত কেতিয়াও পাকৈ থৈ নাযাওঁ। গতিকে মই সেই কম্পজিশ্যনছবিলাক মই আগতে নিজে আহৰণ কৰি মোৰ দেউতাক শুনাওঁ, গাই আছোঁ। মই ৰিচেণ্টলি বন্ধৰ কেইদিনতো মই ঘৰত বহি বহি অকণমান কিছুমান মই গীত নিজে বনাব চেষ্টা কৰিছোঁ। গতিকে মোৰ চিন্তাটো হ'ল যে মানুহৰ মাজত প্ৰচাৰ কৰাৰ আগত আমি যিখিনি সংগীত আমাৰ হাতত আছে বা যিখিনি জ্ঞান আছে সংগীতৰ, সেইখিনিৰ ওপৰত পাৰদৰ্শিতা সঁচাৰি ফালৰ পৰা থাকিব লাগিব, যাতে মানুহে আমাক সেই বিষয়ত কিবা এটা প্ৰশ্ন কৰিলে আমি সঠিকভাৱে উত্তৰটো দিব পাৰোঁ। গতিকে মই এতিয়া মোৰ যিটো ধৰণৰ চিন্তাধাৰা, মোক দেউতাই যিবোৰ যেনেকুৱা ধৰণৰ সংগীত শিকাই আহিছে, দেউতাই যিমানখিনি পৰাই শিকাইছে মই সেইখিনি শিকিলোঁ। কিন্তু দেউতাই মোক যিখিনিত এৰিছে তাৰ পৰা মই নিজৰ যিখিনি মই নিজে যিখিনি ভাল পাওঁ, দেউতাই শিকোৱাৰ পৰা বাদ দি মই যিখিনি মই নিজে শিকি ভাল পাওঁ, মই সেইখিনি নিজেই আগবঢ়াই লৈ যাব চেষ্টা কৰিব লাগিব। আচ্ছা, যিয়ে নহওক, তেওঁৰ পৰা তুমি সংগীতৰ আটাইতকৈ শিকা গুৰুত্বপূৰ্ণ বিষয়টো কি বুলি অনুভৱ কৰা? দেউতাৰ মতে শাস্ত্ৰীয় সংগীতটো মই প্ৰথম দেউতাই মোক শাস্ত্ৰীয় সংগীতে শিকাইছিল। প্ৰথম সৰগম আমাৰ যিটো থাকে, সা ৰে গা মা পা ধা নি সা, চ' প্ৰথম চাহটো মই দেউতাৰ পৰাই পাইছোঁ। তাৰ পাছৰ যিখিনি সৰগম আছে সেইখিনি মোৰ চৰণজনৰ গুৰুজী দামোদৰ বৰা ছাৰ তেখেতৰ পৰা মই পাইছিলোঁ। তাৰপিছত মই সেনেকৈ আগবাঢ়ি গ'লোঁ, মই ক্লাছিকেল বিষয়ত মই CCRD পৰীক্ষাও দিছোঁ চেণ্ট্ৰেলৰ। তাৰপিছত মই যেতিয়া সেই পৰীক্ষাত মই অৱতীৰ্ণ হ'লোঁ, মই পাছ কৰিলোঁ, তেতিয়া মই নিজে এটা ভাবিব পাৰিলোঁ যে মই শাস্ত্ৰীয় সংগীত যিখিনি শিকিছোঁ তাৰ অলপ হ'লেও মোৰ আয়ত্ত হৈছে। গতিকে মোৰ প্ৰথম দেউতাৰ মতে বা মোৰ নিজৰ মতেও মই প্ৰথম শাস্ত্ৰীয় সংগীতকে মই মানে ইম্পৰ্টেঞ্চ দিওঁ আৰু। মানুহৰ কিমান সমস্যা হয়, গতিকে সেই সমস্যা আমি অলপ অন্তৰৰে অনুভৱ কৰাৰ সামান্য প্ৰয়াস কৰিছোঁ। একদম অৱস্থা খৰাপ, একদম ঘৰৰ কোনো উপায় নাই আৰু খোৱা দাৱা বহুত কষ্ট চলি আছোঁ। কি কাৰোবাক সহায় কৰিবলৈ ধনী হোৱাৰ প্ৰয়োজন নাই আৰু আমি গোটেই অসমখনক সহায় কৰিব নোৱাৰোঁ, কিন্তু আমি এজনকতো পাৰোঁ। এই ধৰণৰ আমি এটা আত্মবিশ্বাসী মন বা উৎসাহেৰে এই মানুহখিনিৰ যিটো ভোকৰ এটা সংগ্ৰাম, কাৰণ তেওঁলোকে খাদ্য যোগাৰ কৰাটো দূৰৰ কথা, খাদ্য বনাই খোৱাটো দূৰৰ কথা, এইখিনি সময়ত যথেষ্ট সমস্যা হয়। সেইকাৰণে ভাবিছোঁ যে আমি সামান্য পৰিমাণে আমি চাৰিজনক পাঁচজনক বা দুইজনকতো আমি কৰিব পাৰোঁ, সেই কামখিনি আমি কৰিছোঁ। আৰু এইটো কৰি আমাৰ কেৱল নহয়, আমি সকলোকে কথাটো অনুৰোধ জনাব বিচাৰিছোঁ, সকলোৱে নিজৰ নিজৰ প্ৰান্তত কোভিড প্ৰট'কল মানি চলি এইদৰে এই অসহায় লোকসকলক এমুঠি অন্ন, তেওঁলোকে বহুত দিব নোৱাৰে, অলপটো দিব পাৰে, আৰু যিসকলে নিজে ফিল্ডত গৈ যোৱাৰ অসুবিধা আছে তেওঁলোকক আমি অনুৰোধ জনাইছোঁ, ডেমক্ৰেচি লাইভ মৰমলেন ৱেলফেয়াৰ ছ'চাইটিৰ লগত আপোনালোকে যোগাযোগ কৰিব পাৰে, আপোনালোকৰ সেই মনৰ ইচ্ছা আমাৰ যদি পূৰণ কৰিব পাৰে, আপুনি আমাৰ লগত উপস্থিত থাকিব পাৰে আৰু উপস্থিত থাকি এইদৰে এই ৰাইজৰ সেৱা আপোনালোকে কৰিব পাৰে। আমি এতিয়া হাজিৰা কৰি খাওঁ, হাজিৰাও নাপাওঁ, কাম চাম নহয়। আৰু এতিয়া লকডাউন চিজন, এতিয়া মানুহৰ কৰোণাৰ কাৰণে যাবও নিদিয়ে।